আজি সভাখনত সমাবেত হওয়া আপনার সকলের প্রতি মানে মূল আন্তরিক শুভেচ্ছা আর শ্রদ্ধা জ্ঞাপন করছি। আজি মানে এই অনুষ্ঠানের উপস্থিত থাকি অত্যন্ত আনন্দ উপলব্ধি করছি, কারণ আজি দিনটি বরাক ব্রহ্মপুত্রর 23খন জেলার থলুয়া ভূমিহীন রাইজের বাবে সরকার তরফের ভূমির পট্টা বিতরণের কার্যসূচী আজি রূপায়ণ করা হয়েছে। আর এই দিনটি ভূমিহীন রাইজের বাবে জীবনের আটাইতকৈ পাহরিব নয়া দিন। আর মই এজন খেতিয়কর সন্তান হিসাবে ভূমিহীন খেতিয়কর হৃদয় কেনে ধরনের বেদনা থাকে সেই কথা মই মর্মে মর্মে উপলব্ধি করি। বুকুত শ বছর থাকার পাছতো মাটির উপর যদি অধিকার সাব্যস্ত নহয় সেই মাটির দখলি সত্ত্ব যদি সাংবিধানিকভাবে স্বীকৃতিপ্রাপ্ত নহয় তাতে আর এগারী থলুয়া মানুষের বাবে দুঃখের কথা আর বেলে থাকিব নয়। গতি আজি সরকারের মুরব্বী হয়ে মূল সতীর্থ মন্ত্রী বিধায়ক সাংসদ সকলের সত্যি আজি মিলিত প্রচেষ্টায় রাইজের আশীর্বাদ সহযোগিতার ভিত্তিক এই কার্যসূচী রূপায়ণ করবলে পাই মানে অত্যন্ত আনন্দিত। মূল দৃঢ় বিশ্বাস আজি দিনটি একটি প্রারম্ভিক আমার পদক্ষেপ আর আগন্ত দিনত আর এ ধরনের বহু পদক্ষেপ গ্রহণ করা হবে। আজি দিনটি 11,500 বরাক ব্রহ্মপুত্র দুইটা উপত্যকার 23খন জেলার থলুয়া ভূমিহীন আজি রাইজে মাটির পট্টা পাবলে সক্ষম হয়েছে। গতি মানে ভাবো যে রাইজের যে মৌলিক চিন্তা জাতি মাতি ভেটি বহু মানুষে বহু ধরনের প্রশ্ন করে আর বহু মানুষে এই লাই বিভিন্ন ধরনের সভা সমিতি বিভিন্ন ধরনের বক্তব্য আগবায়। কিন্তু মানে এগারী জ্যেষ্ঠ ব্যক্তি ঘুরিল বহু অভিজ্ঞতার পরিপুষ্ট এগারী বিশিষ্ট নাগরিকে মোক কলে যে পূর্বতে এ ধরনের সমগ্র মাটির ভূমিহীন রাইজের বাবে পট্টা বিতরণ করার হয়েছিল নাকি? মোটেসকলে স্পষ্টভাবে কলে তখন যা 70 বছর স্বাধীনতার ইতিহাস এনে ধরনের সমগ্র একদিনে 11,500 ভূমিহীন থলুয়া লোক মাটির পট্টা বিতরণ করার পূর্বের কোনো ধরনের এনে ধরনের ইতিহাস নয়, উদাহরণ নাই। গতি সেইভাবে যা 2 বছর 5 মাস আমি সকলে মিলি যে পরিশ্রম করল সকলে মিলি যে কাম করল এই কামার ফলশ্রুতি আজি এনে ধরনের একটা উল্লেখযোগ্য বিজেপি নেতৃত্বাধীন মিত্রযুক্ত সরকার মানে লোলে সক্ষম হয়েছে। ইয়ার বাবে মানে রাইজক কৌটি কৌটি শ্রদ্ধা আর কৃতজ্ঞতা জ্ঞাপন করছো, কারণ রাইজের সহযোগিতার বাবে এই কাম সম্ভব হয়েছে। আর ভাল লাগিছে যে ইয়ার থলুয়া লোক মাতৃ আজি অধিকার সাব্যস্ত করার নিমিত্তে সাংবিধানিকভাবে স্বীকৃতিপত্র প্রদান করা হয়েছে। আর এগারী ব্যক্তির বাবে এগারী ভূমিহীন নাগরিকের বাবে ইয়াতকৈ ডাঙর কি কথা থাকিব পারে, কারণ নিজের আজোককার যিজর বংশ পরিয়ালের রীতি নীতি কৃষ্টি সংস্কৃতি ভাষা সাহিত্য এই সকলবিলাক যদি সংরক্ষণ করবলগা হয় ইয়ার উন্নতি সাধন করবলগা হয় ইয়ার বাবে প্রথম সত্ত্বটি হয়েছে মাটি। গতি সেই মাটির উপর অধিকার যেটা আমার থলুয়া লোক সকলে সাব্যস্ত করবলে সাংবিধানিকভাবে সক্ষম হব তেতিয়াহে সেই ব্যক্তির প্রকৃতার্থ সুরক্ষিত বলে আমি তাক মানি লব পারো। আর সেই আত্মবিশ্বাস কেতিয়া আহিব সেই ব্যক্তির হৃদয়ত যেতিয়া তেওঁ বহি থকা মাটিডোখা উপর তেখেতের অধিকার সাব্যস্ত হব। গতি আজি তারিখত সেইভাবে মই বিশ্বাস রাখিছো এই দিনটি অত্যন্ত থলুয়া ভূমিহীন রাইজের বাবে ঐতিহাসিক দিন, আমার সরকারখনের বাবেও এইটি একটা উল্লেখযোগ্য পদক্ষেপ। গতি মানে বিশ্বাস রাখিছো এই যেটি মাটির ভূমিপত্তা বিতরণের কার্যসূচী আরম্ভ হয়েছে আগন্ত দিনত আর যখন লোকের মাটির পত্তা নাই থলুয়া লোকের সেই সকল আমি নিশ্চিত
নিশ্চিতভাবে পর্যায়ক্রমে সমগ্র অসমতে মাতৃভত্ব দিবৰ বাবে ব্যৱস্থা কৰিম। কাৰণ এইখন চৰকাৰে সেই প্ৰতিশ্ৰুতিৰে ক্ষমতাত অধিষ্ঠিত হৈছে আৰু অসমৰ ৰাইজেও সেইবাবে আমাক ক্ষমতাত অধিষ্ঠিত কৰিছে। আমাক এই সত্য নিৰ্বাচনৰ প্ৰাক মুহূৰ্ততে অসমৰ জনগণে দিছিল যে তোমালোকৰ হাতত কাহনৰ বাকজুৰি তুলি দিম, কিন্তু তোমালোকে আমাৰ কিছু তত্ত্ব পূৰণ কৰিব লাগিব, মাটি ভিত্তি সুৰক্ষিত কৰিব লাগিব। গতিকে সেই সুৰক্ষিত কৰাৰ যাত্ৰাত দৃঢ়ভাৱে বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰখন অগ্ৰসৰ হৈছে। মই বিশ্বাস ৰাখিছো আমাৰ উঠি অহা চামটোৱে আগন্তুক দিনত এই অসমৰ ভৱিষ্যত শক্তিশালীৰ ওপৰত গঢ় দিব। সেইবাবে দিল্লীত আমাৰ পৰম আদৰণীয় দেশৰ আদৰ্শবাদী নেতা সৎ নিষ্ঠাবান কৰ্ম উদ্যোগী পৰম শ্ৰদ্ধাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত যোৱা চাৰে চাৰি বছৰ তেখেতৰ শাসনকালত যিমানখিনি দৃষ্টান্তমূলক বিভিন্ন কৰ্মক্ষেত্ৰত পৰিৱৰ্তন সম্ভৱ হৈছে ইয়াৰ ফলশ্ৰুতি আজি আমিও বিশেষভাৱে লাভান্বিত হৈছোঁ। আজি অসমৰ জনগণ, উত্তৰ পূৰ্বাঞ্চলৰ সাতোখন ৰাজ্যৰ জনগণ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ বলিষ্ঠ পদক্ষেপৰ বাবে আৰু তেখেতে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ক্ষিপ্ৰ উন্নয়নৰ বাবে লোৱা দৃষ্টান্তমূলক পদক্ষেপৰ বাবে সিদ্ধান্তভাৱে আজি আমি সকলো ক্ষেত্ৰতেই পৰিৱৰ্তনৰ দিশত যাবৰ বাবে সক্ষম হৈছোঁ। আজি আপোনালোকে জানে কিছু সময় আগতে অশোক সিংঘাল ডাঙৰীয়া, গণেশ লেম্বু, আমাৰ আৰ পি শৰ্মা ডাঙৰীয়া, পদ্ম হাজৰিকা ডাঙৰীয়া আৰু পল্লৱ লোচন দাস ডাঙৰীয়াই তেখেতসকলৰ বক্তব্যত গোটেই কথাখিনি সুন্দৰভাৱে ইয়াক উপস্থাপন কৰিছে। মই বিশ্বাস ৰাখিছো এতিয়া কেৱল বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম 33খন জিলাৰ ৰাইজে 3 কোটি 30 লাখ মানুহে ঐক্যবদ্ধ প্ৰচেষ্টাৰে মিলা প্ৰীতিৰে কঠোৰ পৰিশ্ৰমৰ সাধনাৰ যোগেদি আমাৰ ভৱিষ্যত ভাৰতবৰ্ষৰ ৰূপত শক্তিশালী ৰূপত আমি গঢ় দিব লাগিব। আমাৰ কৃষি সংস্কৃতিয়ে হওক, শিক্ষা হওক, আমাৰ পৰ্যটনে হওক, দক্ষতাই হওক, উদ্যোগেই হওক, বিভিন্ন কৰ্মক্ষেত্ৰত আমি জাকত জিলিকা ৰাজ্য হিচাপে ভাৰতবৰ্ষৰ ৰূপত প্ৰতিষ্ঠা লাভ কৰিব লাগিব। আৰু সেইবাবে মই ইয়াত উপস্থিত থকা চাহ শ্ৰমিক ৰাইজৰ লগতে এই ৰঙাপাৰা সমষ্টিৰ বিভিন্ন অঞ্চলৰ পৰা অহা প্ৰহ্মচাৰ ৰাইজ আপোনালোকক আহ্বান জনাওঁ যে আপোনালোকে নিজৰ পুত্ৰ কন্যাক শিক্ষাৰ ক্ষেত্ৰত উদগনি দিয়ক আৰু প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে যদি আধুনিক ধ্যান ধাৰণাৰে উন্নত মানদণ্ডৰ শিক্ষা গ্ৰহণ কৰিবলৈ সক্ষম হয় সেই ছাত্ৰ ছাত্ৰীয়ে গৈ আমাৰ ভৱিষ্যত বিশ্বৰ ৰূপত সুন্দৰভাৱে গঢ় দিব। আজি যুগটো প্ৰতিযোগিতা, গতিকে এখন সন্নিকে যিসব চোৱা বোকা আহে, বেটা বেটি আহে, তোকে বলে লাগে, তুমিকে এখন পঢ়ে লাগে, পঢ়া শুনা নাই কৰিলে জীৱনটো উজ্জ্বল নাই হয়। ওই খাতিৰ মোৰ এটা আবেদন আহে আপনিকে মাতা পিতা সমান যিসব আপনিকে ইহা ব্যক্তি আহে সবাই কে সামনে মোৰ এটা অনুৰোধ আহে যে আপনিকে যিসব চোৱা বোকা আহে, বেটা বেটি আহে, ওকে উৎসাহিত কৰে লাগে। এই যুগটা প্ৰতিযোগিতাৰ যুগ লাগে, এই যুগটাত এখন পঢ়াই শুনা যদি ঠিকমতে না কৰে তখন আমি উন্নতিৰ দিশে আমি যাই নাই পাৰোঁ। আপনিকে জীৱনটা সুন্দৰভাৱে গঢ়ে হ'লে আপনিকে পঢ়াই শুনা কৰে লাগে। এই বাৰ্তা মই ভাবোঁ আপোনালোকে সকলোৱে মনত ৰাখি এই কথাখিনিৰ ক্ষেত্ৰত নিজৰ পুত্ৰ কন্যাক উদগনি দিব। আমি সমাজখন শক্তিশালী কৰিব লাগিব। আজি মই দেখিছো বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰখনে যোৱা 2 বছৰ 5 মাহৰ ভিতৰত বিভিন্ন ক্ষেত্ৰত যেতিয়া দৃঢ়তাৰে ক্ষিপ্ৰতাৰে আমি পদক্ষেপবিলাক ল'বলৈ সক্ষম হলো তেতিয়া একাংশ শক্তিয়ে, বিবেককামী শক্তিয়ে সমাজত অশান্তি বাতাবৰণ সৃষ্টি কৰাৰ নিমিত্তে দিনে নেখাই নানা ধৰণৰ অপচেষ্টাত লিপ্ত হৈছে, ষড়যন্ত্ৰত লিপ্ত হৈছে। কিন্তু পৰমচন্দ্ৰ ৰাইজ চিন্তাৰ কোনো কাৰণ নাই। এইখন অসম মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, মাধৱদেৱ, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা, নটহিত ফণি শৰ্মা, ৰূপকুমাৰ জ্যোতিপ্ৰসাদ আগৰৱালা, বুঢ়াকামে ডক্টৰ ভূপেন হাজৰিকা আগৰৱালে গঢ় লোৱা এইখন এখন সুন্দৰ বৃহত্তৰ অসমীয়া সমাজ, এইখন সমাজত আমি সদায় মিলা প্ৰীতিৰে জীৱন নিৰ্বাহ কৰিবলৈ সক্ষম হৈছোঁ। গতিকে সেইবাবে যিমানেই অপচেষ্টা নকৰক কিয়, যিমানেই
কৰিয়া মিলা প্ৰতি কোনো ভক্তি বিনষ্ট কৰিব নোৱাৰে আমি বিভাৱে আগবাঢ়ি যাম মিলা প্ৰতি আমি আমাৰ সাগৰ মাটি উৎপাদন বৃদ্ধি কৰি আমাৰ অৰ্থনৈতিক বুনিয়াদ গঢ় দিম চাহ শ্ৰমিক ৰাইজে যোৱা দুশ বছৰে অথুল পৰিশ্ৰম কৰি মূৰৰ ঘাম মাটিত পেলাই বিশ্বৰ লগত উন্নত মানদণ্ডৰ চাহ উৎপাদন কৰি আজি বিশ্বৰ মানচিত্ৰত অসমৰ নাম উজ্জ্বল কৰি তোলাৰ বাবে মই আপোনালোকক আন্তৰিকতাৰে কৃতজ্ঞতা জ্ঞাপন কৰিছো অসমৰ জাতীয় সম্পদ হিচাপে পৰিগণিত পৰমশ্ৰদ্ধাৰ চাহ শ্ৰমিক ৰাইজ আপোনালোকৰ দুশ বছৰীয়া কষ্ট কেতিয়াও অসমলৈ যাব নোৱাৰে আপোনালোকৰ কষ্ট সাধনা ত্যাগৰ বাবে আজি অসম বিশ্বৰ বুকুত চাহপাতৰ বাবে খ্যাত গতিকে সেইবাবে আপোনালোকৰ সমাজত বহু ধৰণৰ সম্পদ সম্ভাৱনা শক্তি মজুত আছে বৃহত্তৰ অসমীয়া জাতিৰ সতি সন্ততি অসমীয়া মাৰোৱাৰী বিহাৰী বঙালী পঞ্জাৱী নেপালী হিন্দু মুছলমান খ্ৰীষ্টান বুদ্ধি জৈন শিখ বিভিন্ন জাতি জনগোষ্ঠী জনজাতি অনুসূচিত জাতি সকলোৱে একাকাৰ হৈ এইখন অসমৰ ভৱিষ্যত আমি নিশ্চিতভাৱে গঢ় দিব পাৰিম নোৱাৰে কোনো কাৰণ থাকিব নোৱাৰে কোনো শক্তিয়ে আমাক বিনষ্ট কৰিব নোৱাৰে লক্ষ্য নষ্ট কৰিব নোৱাৰে আৰু অসমৰ মান সন্মান স্বাভিমান অস্তিত্ব ৰক্ষা কৰাৰ দায়িত্ব আমি লৈছো আমি নিশ্চিতভাৱে পালন কৰিম অনাহকত বিভ্ৰান্তি সৃষ্টি কৰি সমাজত অশান্তি বিষ সিঁচিব বিচৰা যিসকল শক্তি আছে সেইসকলক আপোনালোক সকলোৱে চিনাক্ত কৰক আৰু প্ৰতিহত কৰক কোনো যুক্তিত আমাৰ উঠি অহা প্ৰজন্মৰ ভৱিষ্যত অন্ধকাৰলৈ যাব নিদিওঁ সকলোৰে ভৱিষ্যত উজ্জ্বল হ'ব আমাৰ ইয়াত থকা প্ৰতিগৰাকী মাতৃপিতৃয়ে নিজৰ পুত্ৰ কন্যাক ভাল নাগৰিক হিচাপে প্ৰতিষ্ঠা লাভ কৰাটো বিচাৰে প্ৰতিগৰাকী মাতৃপিতৃয়ে গতিকে সেইবাবে সেই মাতৃপিতৃ জীৱনৰ সপোন যাতে বিধৰ পৰিণত হয় তাৰ বাবে চৰকাৰখনে দৃঢ়তাৰে কাম কৰি আছে আৰু কাম কৰি যাব অসমৰ বুকুত সকলো সুৰক্ষিত অসমৰ মাটি ৰীতি কৃষ্টি সংস্কৃতি ভাষা সাহিত্য আৰু জাতীয় অস্তিত্ব সদায় এই বিজেপি নেতৃত্বাধীন চৰকাৰখনৰ অধীনত সদায় সুৰক্ষিত হৈ থাকিব বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম একাকাৰ হৈ আগবাঢ়িছে উন্নয়নৰ দিশত আৰু যোৱা দুই বছৰ পাঁচ মাহৰ ভিতৰত মই আপোনালোকক দীঘলীয়া বহু আঁচনিৰ কথা ক'ব পাৰোঁ গতিকে এই আঁচনিবিলাকৰ পৰা আজি সকলো শ্ৰেণীৰ ৰাইজ সামন্তৰালভাৱে উপকৃত হৈছে আজি চাহ বাগানৰ লাইনসমূহৰ কথা আমি সকলোৱে জানো মই মোৰ জন্ম মুলুকগাঁও বিদ্যাকটা আমাৰ দাঁতিত তিনিখন চাহ বাগিচা আছে ল'ৰালি কালৰ পৰা এটা দুৰ্গা পূজা কালী পূজা আমাৰ উপভোগ কৰি আহিছোঁ আমাৰ চাহ শ্ৰমিক আমাৰ পুত্ৰ কন্যাৰ সৈতে আমি একেলগে মিলি বিভিন্ন ধৰণৰ খেলা ধূলা খেলি ধূলি মাকতিৰে ডাঙৰ হৈছোঁ খাৰজান চাহ বাগিচা বালিজান চাহ বাগিচা তিনিজান চাহ বাগিচা গতিকে তিনিখন চাহ বাগিচাই আমাৰ গাঁওখনৰ চৌদিশে থকা সেই বাতাৱৰণত আমি বাইছ কোট চাইছোঁ দুৰ্গা পূজাত দিনজানৰ সেই আমাৰ দিনজান ফেক্টৰীৰ ৰাতি যিখন ডাঙৰ খেলপথাৰ আছে তাতে তিনিটা চাৰিটা শ্ব' হয় চিনেমা আৰু গোটেই নিশা চাহ শ্ৰমিক ৰাইজৰ সৈতে আমাৰ বন্ধু বান্ধৱৰ সৈতে আমি মিলিত হৈ আমি তাতেই ভজা চঙা খাই পাপৰ খাই গোটেই নিশাটো চিনেমা চাইছোঁ গতিকে সেই স্মৃতিবিলাকে এতিয়াও অত্যন্ত আমাক সজীৱ কৰি তোলে সেইখনে ধুনীয়া অসম সেইখনে ধুনীয়া বৃহত্তৰ অসমীয়া সমাজ সকলো মানুহ আমি মানৱ ধৰ্ম পালন কৰি এই পৰ্যায়ত আমি উপনীত হৈছোঁ গতিকে মানৱীয় বাতাৱৰণ কাকো বিনষ্ট কৰিবলৈ নিদিওঁ মানৱীয় অনুভূতিৰে মানুহে মানুহৰ বাবে সংস্কাৰমুখী দৃষ্টিভংগীলৈ আমি দৃঢ়তাৰে কাম কৰি যাব লাগিব এই হৈছে আমাৰ জীৱনৰ লক্ষ্য আজি চাহ বাগিচাৰ লাইনসমূহত কোনোদিনেই ভাল ৰাস্তা নাছিল কংগ্ৰেছ দলটোৱে প্ৰায় ছটা দশক ধৰি ষাঠি বছৰ কাল ৰাজত্ব চলালে কেন্দ্ৰৰ ৰাজ্যত কিন্তু কোনোদিনেই চাহ শ্ৰমিক ৰাইজৰ সেই লাইনৰ ৰাস্তাকেইটা সঠিকভাৱে নিৰ্মাণ কৰিব লাগে এই কথা কোনোদিনে তেখেতসকলে ভাবিব নোৱাৰিলে কিন্তু আমি চৰকাৰ গঠন কৰিয়ে আজি আপোনালোকে নিজেই দেখিলে এই ৰাঙাপাৰা সমষ্টিতেই আমাৰ পৰম শ্ৰদ্ধাৰ স্থানীয় জনপ্ৰিয় বিধায়ক পল্লৱ ভূষণ দাস ডাঙৰীয়া অসম চৰকাৰৰ মন্ত্ৰী
তেখেতৰ বিশেষ তৎপৰতা আজি আপোনালোকে দেখিলে এইখন চাহ বাগিচাত এইখন এই সমষ্টিৰ ভিতৰতে ষোল্লটাকৈ ৰাস্তা নিৰ্মাণ কৰাৰ আজি আধাৰশিলা স্থাপন কৰা হ'ল এনেধৰণে তেতিয়া যদি হওক বৰফলাই হওক চতিয়াই হওক সকলো সমষ্টিতে অসমৰ যিমান সংখ্যক চাহ বাগিচা আছে সকলো চাহ বাগিচাৰ লাইনসমূহৰ যাতে পকী ৰাস্তা নিৰ্মাণ হয় অত্যাধুনিক ধ্যান ধাৰণাৰে তাৰ বাবে এক কোটি টকাকৈ অসম চৰকাৰৰ বাজেটৰ ধন ব্যয় কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ইয়াৰ লক্ষ্য হৈছে আমি চাহ শ্ৰমিক ৰাইজৰ যিটো সামাজিক মৰ্যাদা ইয়াক বিশেষভাৱে শক্তিশালী কৰা উঠি অহা প্ৰজন্মই যাতে আধুনিক ধ্যান ধাৰণাৰে বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ সহায়ত নিজৰ ব্যক্তিত্ব নিৰ্মাণ কৰি প্ৰতিযোগিতাৰ প্ৰতি অৱতীৰ্ণ হৈ নিজৰ শ্ৰেষ্ঠতা প্ৰদৰ্শন কৰা আৰু বৃহত্তৰ অসমীয়া জাতিক বিশ্বৰ লগত শক্তিশালী কৰি প্ৰতিষ্ঠা কৰা সেই লক্ষ্যৰে গাঁও চাহ বাগিচা চৰ পাহাৰ ভৈয়াম সকলো বৰাক ব্ৰহ্মপুত্ৰ একাকাৰ হৈ এই যাত্ৰাত আমি অৱতীৰ্ণ হৈছো অসম চৰকাৰে যিমানবিলাক আঁচনি হাতত লৈছে আজি মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰাম উন্নয়ন যোজনা চৌব্বিছ হাজাৰখন গাঁও আনি প্ৰতিখন গাঁৱক একোখনকৈ ট্ৰেক্টৰ দি গাঁওবিলাকৰ যোগ্যতা অনুযায়ী সেইসকলক বিভিন্ন ক্ষেত্ৰত যাতে তেখেতসকলে আত্মনিয়োগ কৰি আৰ্থিকভাৱে সবলতা অৰ্জন কৰিব পাৰে তাৰ বাবে সেই কাৰ্যসূচী সফল উদ্যান নিমিত্তে তেত্ৰিছ হাজাৰ কোটি টকা ব্যয় কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে চাহ শ্ৰমিক ৰাইজৰ পুত্ৰ কন্যাৰ বাবে ছাত্ৰ ছাত্ৰীৰ বাবে গৰ্ভৱতী মহিলাৰ বাবে চৰ্দাৰসকলৰ বাবে আৰু যিসকলে ডিমনিটাইজেশ্যনৰ সময়ত বিমুদ্ৰাকৰণৰ সময়ত প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই আঠ লক্ষ চাহ শ্ৰমিক ৰাইজে বেংকৰ একাউণ্ট খুলিলে তেখেতসকলক কেনেধৰণে প্ৰথম পৰ্যায়ত আঢ়ৈ হাজাৰ টকা দ্বিতীয় পৰ্যায়ত আঢ়ৈ হাজাৰ টকা দিয়াৰ চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে এই কথা আপোনালোকে জানে সামগ্ৰিকভাৱে অসমৰ গাঁও চাহ বাগিচা চৰ পাহাৰ ভৈয়াম বৰাক ব্ৰহ্মপুত্ৰ সকলো সমন্তৰভাৱে যাতে উন্নয়নৰ ক্ষেত্ৰত যাব পাৰে তাৰ বাবে বিভিন্ন ক্ষেত্ৰত বিভিন্ন ধৰণৰ আঁচনিৰ হাতত লোৱা হৈছে এই আঁচনি সকলো দিয়াৰ দায়িত্ব আপোনালোকে ল'ব লাগিব গতিকে মই বিশ্বাস ৰাখিছো পৰামৰ্শদাৰ ৰাইজ ইয়াৰ পাছত আৰু দুখন সভা আছে গতিকে মই বেছি দীঘলীয়া কৰিব বিচৰা নাই মই আজি বিশেষকৈ সমগ্ৰ অসমতে আমাৰ বিভিন্ন ঠাইত মাননীয় মোৰ সতীৰ্থ মন্ত্ৰীসকল বিধায়কসকল সাংসদসকলে বিভিন্ন ঠাইত এনেধৰণে কাৰ্যসূচীত আজি উপস্থিত আছে বিভিন্ন জিলাত মই সকলো জিলাত উপস্থিত থকা বৰঞ্চধাৰ অসমৰ বৰাক ব্ৰহ্মপুত্ৰৰ বিভিন্ন তেইছখন জিলাৰ ৰাইজলৈ মই ইয়াৰ পৰাই আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ অভিনন্দন জনাইছোঁ যিসকলে মাতৃপত্ৰ প্ৰথম পৰ্যায়ত পাইছে আৰু ইয়াৰ পৰৱৰ্তী সময়ত কেইবাটাও পৰ্যায়ত আমি মাতৃপত্ৰ বিতৰণ কৰিম আমাৰ লক্ষ্য যেনেধৰণে শ্বহীদ কুশল কোঁৱৰ সাৰ্বজনীন বৃদ্ধ পেঞ্চন ব্যৱস্থাৰ আমি প্ৰৱৰ্তন কৰিলোঁ অৰ্থাৎ ষাঠি বছৰৰ উদ্ধাৰ অসমৰ বুকুত যাতে কোনো ষাঠি বছৰৰ উদ্ধাৰ যিমান সংখ্যক অসমৰ বুকুত বৃদ্ধ আৰু বৃদ্ধা আছে যিসকলে কোনো পেঞ্চন ব্যৱস্থাৰ লগত জড়িত নহয় তেখেতসকলে যাতে নিশ্চিতভাৱে পেঞ্চন পায় ইয়াৰ বাবে আমি ইতিমধ্যেই এই আঁচনি আৰম্ভ কৰিছোঁ ঠিক তেনেধৰণে আগন্তুক দিনত যাতে অসমৰ প্ৰতিটো থলুৱা ভূমিহীন পৰিয়ালে যাতে নিশ্চিতভাৱে মাতৃপত্ৰ পায় ইয়াৰ বাবে ইতিমধ্যে চৰকাৰে এই কাৰ্যসূচী আৰম্ভ কৰিছে আগন্তুক দিনত লক্ষ লক্ষ তেনেধৰণৰ ভূমিহীন আমাৰ থলুৱা ৰাইজক আমি মাতৃপত্ৰ হাতত তুলি দিম ইতিমধ্যে ক্ষুদ্ৰ চাহ কেতিয়াবা কংগ্ৰেছ চৰকাৰে সেই সময়ত বহুবাৰ প্ৰতিশ্ৰুতি দিয়াৰ পাছতো এক লাখ ত্ৰিশ হাজাৰ ক্ষুদ্ৰ চাহ কেতিয়াবা হাতত মাতৃপত্ৰ তুলি দিব নোৱাৰে কিন্তু এইখন চৰকাৰে দায়িত্ব লৈ এক বছৰৰ ভিতৰত আমি অসমৰ ক্ষুদ্ৰ চাহ কেতিয়াবাৰ হাতত মাতৃপত্ৰ তুলি দিবলৈ সক্ষম হৈছোঁ গতিকে সেইবাবে কথাৰে নহয় বন্ধু কামেৰে পৰিচয় অৰ্থাৎ আমি বিশ্বাস কৰোঁ কৰ্ম সংস্কৃতিত যেনেকৈ কৰম সন্মিলনৰ যোগেদি আমি সকলোৱে পুনৰ এই কেঁচা মাটিৰ ওপৰত আমি থিয় হৈ ধৰিত্ৰী আইন আমাক শপত লওঁ যে কৰ্মই হ'ব আমাৰ ধৰ্ম কৰ্ম সন্মিলনে সেই মহাশিক্ষা আমাক খেতিয়ক ৰাইজক এই বৃহত্তৰ অসমীয়া সমাজখনক প্ৰদান কৰি গৈছে ঠিক তেনে দৃষ্টিভংগীৰে কৰ্ম সংস্কৃতিৰ যোগেদি আমি জাকত জিলিকা ৰাজ্য হিচাপে ভাৰতবৰ্ষৰ বুকুত প্ৰতিষ্ঠা লাভ কৰিব বিচাৰোঁ গতিকে সেইবাবে আমি কথাৰে নহয় কামেৰে পৰিচয় দিছোঁ আমাৰ আন্তৰিকতা আমাৰ সদভাৱনা
আমাৰ সত্তা ভক্তি অসমৰ জনগণৰ বাবে গতিকে সেই দৃষ্টিভংগীৰে আগন্তুক চৰকাৰ চলিব এইখন চৰকাৰৰ কাৰ্যকালত অসমৰ বুকুত বহবাস কৰা কোনো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলী লোক সকলোৱে সুৰক্ষিত সদায় হৈ থাকিব এই কথা নিশ্চিত এইখিনি কথাকে কৈ মই ইয়াত উপস্থিত থকা আপোনালোক সকলোৰে প্ৰতি পুনৰ শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনাই অসমত সদায় যেন শান্তি সম্প্ৰীতি ভাতৃত্ববোধৰ বন্ধুত্ব জীয়াই থাকে তাৰ বাবে আমি সকলোৱে একেলগে মিলি কাম কৰি যাম চৰকাৰ আৰু জনসাধাৰণ একাকাৰ হৈ মানৱীয় ধ্যান ধাৰণাৰে অসমৰ লোকক শক্তিশালী বা শান্তি প্ৰতিষ্ঠা কৰি কৰ্ম সংস্কৃতিৰে আমি চাকৰি জিলিকি উঠিম এই কথাকে কৈ মই মোৰ বক্তব্য সামৰিলোঁ ধন্যবাদ জয় হিন্দ